অসম বাকিলৈ মই মৰম যাছিলো অসমৰ এখন টান হৈ ৰচনা ৰছিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম হেৰে তুমি জোনা খোৱা মোৰ মন আকাশতে সপোন হোৱা মোৰ বুকুৰে মাজতে বিলাই দিয়া আহি মৰম বাৰে বাৰে হে গাইজ কি খবৰ আপোনালোকক আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ অসমৰ জনপ্ৰিয় এগৰাকী কণ্ঠশিল্পী নীল আকাশৰ লাইফষ্টাইল এণ্ড বায়'গ্ৰাফীৰ বিষয়ে ক'বলৈ ওলাইছোঁ ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ এইটো ইনষ্টাগ্ৰাম একাউণ্ট হয় ফ'ল' কৰি ল'ব ব'লক তেতিয়াহ'লে আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ